কিন্তু ইয়াত নাথাকো, মই এই আগত থাকো, ছিগনেল অফিচৰ সেইখিনি গলিত থাকো। প্ৰথম সোমাওঁতে মোৰ কোৱাৰ্টাৰ, সেইটো কাৰণে মই ইয়াততো বেছি নাহোঁ। কালি শুনা পাইহে কালি চাব আহিছিলোঁ, মানে মানুহটোক চোৱা নাই আৰু এনেই খবৰ ল'ব আহিছিলোঁ তলতে। মই শুনামতে 4-5 বছৰ সেনেকুৱা হ'ব। কিন্তু নাৰায়ণ চক্ৰৱৰ্তী বহুত ভাল মানুহ, আৰু এই যে যিটো মালিক তেখেতেও ভাল, ঘনিষ্ঠ বন্ধু, খুবেই ভাল। সঞ্জীৱ চৌধুৰী আগতে বহুত থাকিছিল, যেতিয়াই মানে মানুহজন ঘৰত যায় বা ঘৰ ইয়াত থকা অৱস্থাতো আহে, কথা চথা পাতে, ভাল বন্ধু। আপুনি যে কৈছে ছোৱালীজনী আহিছে, তেওঁ জীয়েকে প্ৰত্যক্ষ কৰিছে, তলা খুলিছে শুনিছো, আমি যোৱাও নাই, ইমান ভালকে নাজানো, যিখিনি মানুহৰ পৰা শুনিছো তাকে ক'লো আৰু। এই ছোৱালীজনী বোলে বিচাৰি আছিল, বিচাৰি থাকোঁতে বহুত বাৰ বোলে আহিছে, আহি তলা দেখা পাই ছোৱালীজনী ঘূৰি গ'ল। ঘূৰি যোৱাৰ পিছত লাষ্টত আকৌ কি ভাবিলে নাজানো, আহিছে, আহি দেখিছে তলত বোলে চাবিটো পৰি আছিল নেকি, তাৰপিছত তলা খুলিছে, তলা খুলি দেখিছে যে দেউতাক বিচনাত শুই আছে, মাথাত মানে তেজ লাগি আছে নেকি, তাৰ তেতিয়াই মানে হুলস্থুল কৰোঁতে আমি গম পালোঁ। সঞ্জীৱ চৌধুৰী তেওঁ ক'লৈ গৈছিলে? তেওঁ তেখেত হেৰি ঘৰত গৈছিলে, এই কি এইটো ধুবুৰী ঘৰ, ছট পূজাৰ কাৰণে ঘৰত গৈছিল, গৈছে পৰহিদিনা গৈছে বোলে, পৰহিদিনা গৈছে, ছট পূজাৰ প্ৰথম দিনাখনে গৈছে বুলি শুনিছোঁ। তেওঁ ৰখীয়া তাৰমানে যি নাৰায়ণ চক্ৰৱৰ্তী তেওঁ হত্যা ৰখীয়া কৰি থৈ গৈছে, ৰখীয়া যিমানবাৰ যায় মানে এখেতক থৈ যায় আৰু, কেতিয়াও এনেকুৱা ঘটনা হোৱা নাই। সেইদিনাখনৰ লগত কাজিয়া এনেকুৱা সূত্ৰপাত আছিল নেকি নাৰায়ণ চক্ৰৱৰ্তী? মই শুনামতেতো এখেতৰ লগত পূজাৰী এজনৰ লগত কাৰ লগত শত্ৰু থাকিব, বহুত ভাল মানুহজন, বহুত ভাল, কাৰো লগত কাজিয়া চাজিয়া নাই। আৰু পূজাৰী এজন আপোনালোকেতো জানেই, পূজাৰী এজনৰ সব সময়তে ভাল হেৰিয়ে থাকে, কিন্তু তেখেতৰো ভাল শুনিছোঁ, এতিয়া নাজানো আৰু কোনে কি কৰিলে, সেইটো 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 গম নাপাওঁ, সেইটো সেইটো গম নাপাওঁ, সিহঁতৰ ঘৰুৱা কথা, এইটো গম নাপাওঁ আমি। এই পিছফালে থাকে শুনিছোঁ, এই যে হেৰি ডি এছ এইটো 5-4-3 সেনেকুৱাতে সেইটো চাইডে থাকে শুনিছোঁ, এতিয়া ক'ত থাকে ইমান ভালকে নাজানো, সেইটো চাইডে এনেই জানো যে তেখেতৰ হেৰি ছোৱালী দুজনী আছে আৰু ৱাইফ আছে। পৰিয়ালৰ লগত থাকে, হেৰি ৱাইফ আছে আৰু সৰু এটা বাচ্চা, ছট পূজা ধুবুৰীত গৈছে, কোন থাকে তাকেতো ভয় লাগি আছে, ভয় লাগি আছে আৰু চিন্তাও লাগি আছে, কাৰণ কি আমিওতো ইয়াতে থাকো, এই ওচৰত নাথাকিলে অলপ দূৰত হ'লে, যিয়ে নহওক কোৱাৰ্টাৰতে আমি থাকো, হয়নে, যে কোৱাৰ্টাৰতে ইমান মানুহৰ মাজতো যদি এনেকে সোমাই আহি যদি হেৰি কৰে তো আমাৰতো ভয় লাগিবই। চিচিটিভি নাই, নাই চিচিটিভি নাই ইয়াত, সেইটো গম নাপাওঁ, আমিতো শুনিছোঁ কালি ৰাতি 8 বজাত। আৰু ইয়াৰ পূৰ্বে ইয়াৰ পৰা কেইদিনমানৰ পৰা সেনেকুৱা হৈছিলে, কেইদিনমান আগত, কিমান দিন আগত হৈছিলে, আজি 2-3 মাহমান সেনেকুৱা হ'ব, এইখিনিৰ পৰা, এইটো কোৱাৰ্টাৰ, এইটো ৰুমৰ পৰা, তাৰপিছত পালে পালে সেইটোৱে, CCTV থকা হ'লে গম পোৱা গ'ল হয় কোন আহিছিল, কোনে এনেকুৱা কৰিছে, CCTV এইটো হেৰিততো নাইয়ে ক'তো। সঞ্জীৱ চক্ৰৱৰ্তী ক'ত কাম কৰে? এই ৰেলৱে কেৰেজ অফিচত, কেৰেজত কাম কৰে। বাইদেউ।